ধৰমপুৰ গাঁওটা হ'ল গোটেই বহুত পুৰাতন গাঁও ইয়ে ভাৰতবৰ্ষৰে মানচিত্ৰ না অঁ আৰু স্বাধীনতাৰ পঞ্চস্তৰী বৰ্ষ আমি পালন কলে এই অগষ্ট পোন্ধৰ দিন তই অঞ্চলৰ বাকশপ্ৰাই যশাচন আছুন সেই প্ৰশাসনক ধ্যান ৰো ন এই পোল যেতিয়া দুই হাজাৰ সতৰ মচাৰে তিয়াৰ হ'ল পোল তিনি মাছ ধৰিকি লোক পরিশ্রম করি লহ লুহ নিজের কিছু পয়সা পত্র দিয়ে নিজে বাড়ির কিছু জিনিস আনিক কলে তা যেতে বেলা আমি উদ্ঘাটন করা ডাকল প্রশাসন কেয়ারম্যান মহোদয় আসলে যে চেয়ারম্যান মহোদয় বর্তমানে এমএলএ অস উদ্ঘাটন কে ফিতা কাটিলে এবং প্রত্রুতি দে অন্তত পক্ষে গোটেই ৰোডে এই দুই টি পৰ কৰা ব্লক তৰফৰুেয়াৰমেন আপোনাৰ আপোনাৰ হাতৰ হ'ব সি সবু জিছ কৰি দিবি আচ্ছা কিন্তু সতৰ মচহাৰ আজি পৰ্যন্ত সি কিছু কৰি নাহি কণ কলে বৰং চেয়াৰমেনো সি এম এল এলে প্ৰমোচন হৈ গল উত্তৰ তাৰ উন্নতি হৈ গল কিন্তু গাঁও লোকৰ কিছু হেৰি আমনৰ উন্নতি হ'ল চেয়াৰমেনো বিধায়ক হৈ গ'লে ব্ৰিজৰ যি কথা ব্ৰিজৰ আচ্ছা তে এই লোক মানে অনেক অনুৰোধ কৰি যাই পূৰ্ব এবাৰ পূৰ্বৰ সবৰ ভাই ক'লে সেই কথা সে ডাকি তাপনা কৰি বিভিন্ন কথা কৰি এই জিনিছা কু ত্বৰান্নিত কৰা উপকৃত হ'ব কিন্তু এমানকৰ নিদ এই পৰ্যন্ত ভাগিনি এনে খালি পইচা দেই লোক ভোট নেওচোন তাছা অন্য় নাই লোকৰ সেৱাৰে নাথাক যি স্কুল কথা ক'ম স্কুল কথাটো কৈ গ'লে ভাই মানে স্কুল দুইটা এই উঠাই দিয়া গ'ল স্কুল বিল্ডিং ফিল্ডিং সবু জিনিস হয়ে গেল সবু জিনিস হলো লোকর কথা চিন্তা করালেন গোটে নদীটে অদীর্ ফের স্কুল উঠাই দেখি সে স্কুলের পিলা যাক ধরমপুর গাঁ এপটক আসি নদী এপটে আসি পাঠ পড়ে কত মানে বিচিত্র কথা যেটার কি ছোট ছোট পিলা নেই প্রথম শ্রেণী পাঠ পড়ি শিক্ষক যাইপার সে বন্ধ করে দেহা পক্ষে যে নদী আছে এ নদীের শিক্ষক যাইপারবেনি লোক পানি